আমার অফিস তো জুই লাগছে, সব মানুষ মরিল, সব শেষ। ইস ইস কেকে ওলা দিগে কথা আছিল। ও মা সিগারেট খাওয়া বাইরে তুলে গেছিল, কি দেখে বাঁচি সময়। ভগবান এই জিকোয়া ভালো করে নলি মোর কি হলো। হে হেগলা বাদ দি, পানি দে পানি দে যা পানি দে পানি দে। এই মুহূর্তৰ এটা বিগ ব্রেকিং নিউজ, গুৱাহাটীৰ এটা কোম্পানীত সংঘটিত হৈছে অগ্নিকাণ্ড। জানিব পৰা মতে কোম্পানীটোৰ প্ৰত্যেক গৰাকী সদস্যই ইতিমধ্যে মৃত্যুমুখত পৰিছে আৰু কোম্পানী আৰু চৰকাৰে ইতিমধ্যে ঘোষণা কৰিছে যে মৃতকৰ পৰিয়ালক 1 কোটিকৈ দিয়া হ'ব। আমি জানিব পাৰিছো যে কোনো ব্যক্তিয়ে কোম্পানীটোৰ জেনেৰেটৰৰ ওচৰত চিগাৰেট খাই পেলাই দিয়াৰ ফলত অগ্নিকাণ্ডৰ সূত্ৰপাত হয় আৰু কোম্পানী আৰু আৰক্ষীয়ে ইতিমধ্যে জনাইছে যে যি ব্যক্তিয়ে সেই চিগাৰেট খোৱা ব্যক্তিগৰাকীৰ তথ্য আৰক্ষীক আৰু কোম্পানীটোক দিব পাৰিব তেওঁলোকক 50 লাখ টকাৰ পুৰস্কাৰ দিয়া হ'ব। কেনেও তো পুলিশে গম পাবই, পাঁচশো বাঁচি এনে 1 কোটি টকা নাপলো কি হল, 50 লাখ টকা হলেও লম র। হ্যালো পুলিশ।